নির্বাচনের মাজতে চরম হিংসাত্মক ঘটনা। জেডিইউর এজন নেতা গুলিয়ে হত্যা দুর্বৃত্তর। শূন্য দূরত্বর পৰা গুলিয়ে হত্যা সৌরভ কুমার নামৰ এই যুব নেতাজনক। বিবাহ অনুষ্ঠানৰ পৰা উভতি অহা অৱস্থাতে গুলিয়ে হত্যা করলে চারিটাকৈ দুর্বৃত্তই। নির্বাচনী বতৰত বিহারত তীব্র হিংসা। বিহারৰ পাটনাত জেডিইউ নেতা গুলিয়ে হত্যা। বিয়ার অনুষ্ঠানের পর ঘরলে উভতার পথত জেডিইউ নেতা সৌরভ কুমারক গুলিয়ায় হত্যা দুর্বৃত্তর। এই ঘটনাক কেন্দ্র করে বিহারত বিয়পিছে তীব্র চাঞ্চল্য। শাসনের গাদীত অধিষ্ঠিত মুখ্যমন্ত্রী নীতিশ কুমারের পার্টি জনতা দল ইউনাইটেডরে এজন নেতা সৌরভ কুমারক গুলিয়ায় হত্যা করাক লৈ রাজ্যখনত বিয়পিছে উত্তেজনা। এই ঘটনা সংঘটিত হওয়াত বিহারের পুনপুন এলাকা বৃহস্পতিবার পুয়ারে পৰা ক্ষোভর জোয়ার বিয়পি পড়ে। दौरान करीब सवा 12 बजे मोटरसाइकिल सवार अज्ञात लोगों द्वारा गोली मार दिया गया और उनको लोग अस्पताल ले गए। उनके साथ एक मुनमुन कुमार भी घायल थे, उनको कंकड़बाग उमा अस्पताल ले जाया गया, लेकिन सौरभ कुमार की मृत्यु हो चुकी थी। এই ঘটনাত মুনমুন কুমার নামের সৌরভ কুমারের বন্ধু এজনও গুলিবিদ্ধ হয়ে গুরুতরভাবে আঘাতপ্রাপ্ত হয়। বাইকত আহিছিল চারিজনী অস্ত্রধারী দুর্বৃত্ত। এখন বিয়ার অভ্যর্থনা অনুষ্ঠানের পর বন্ধুর সৈতে গাড়ির সৈতে উভতি আহতে বাটতে গুলিবর্ষণের সম্মুখীন হয়। দুর্বৃত্তই করা ধারাসার গুলিবর্ষণত দুটা গুলিয়ে ভেদি নিয়ে জেডিইউ নেতা সৌরভ কুমারের মূর। তিনিটা গুলিয়ে ভেদি নিয়ে সৌরভ কুমারের কাষতে থাকা মুনমুন কুমারক। চিকিৎসালয় নিয়ার পথত মৃত্যু ঘটে সৌরভ কুমারের। এই ঘটনার পিছতে আরক্ষীয়ে ঘটনাস্থলীত অনুসন্ধান পর্ব আরম্ভ করে যদিও দুর্বৃত্তর সুংসূত্র উলিওয়াত ব্যর্থ হয়। ইফালে নির্বাচনের সময়ত রাজনৈতিক নেতার হত্যায় উত্তেজনাপূর্ণ করে তুলিছে বিহারের রাজনৈতিক পরিস্থিতিও। নিশা 12 বজাত সংঘটিত ঘটনার খবর পুয়ালু হিচরতি হয়ে পড়াত রাজপথল পুয়াই রাইজ ওলাই আহি রাজপথ এক প্রকার অচল প্রায় করে তোলে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। অবশেষত ইডিএর বাজেয়াপ্ত করলে নিলম্বিত ডিআইজি রণাক আলী হাজরিকার আয় বহির্ভূত সম্পত্তি। বাজেয়াপ্ত হল এসিএস সাইবর রহমানেরও আয় বহির্ভূত সম্পত্তি। চাকরিকালত অগাধ সম্পত্তি করে সিএম ভিজিলেন্সর জালত পড়ার গাঁও বুড়া নিযুক্তি কেলেঙ্কারিত গ্রেপ্তার করেছিল সাইবরক। শেষ রক্ষা নহল ডিআইজি রণাক আলী হাজরিকার। ইডিএ বাজেয়াপ্ত করলে রণাকর আয় বহির্ভূত সম্পত্তি। বাজেয়াপ্ত হল এসিএছ সাইবর রহমানের বিশাল সম্পত্তিও। চাকরি জীবনত খুয়ে বাওয়ে অগাধ সম্পত্তি গড়ি ডিআইজি রণাক আলী হাজরিকায়। আয় বহির্ভূত সম্পত্তি গড়ি প্রথমে সিএম ভিজিলেন্সর জালত পড়েছিল রৌনক। সিএম ভিজিলেন্সর তথ্য অনুসরি রৌনক আলী হাজরিকার আয় বহির্ভূত সম্পত্তি বাজেয়াপ্ত করলে ইডিএ। কিমান সম্পত্তির গড়ি আছিল রৌনক আলী হাজরিকা সেই সময়ের তদন্তত রণাক আলীর হেঙ্গারাবাড়ির ঘর মাটির তথ্য পাইছিল সিএম ভিজিলেন্সে, যুক্ত ঘরের মূল্যায়ন করেছিল তদন্তকারী দলে। লগতে পোহরলৈ আহিছিল ডাউন টাউনের সমীপত তিনি কথা মাটি, ফটাশিল আম্বাৰীৰ মাটিত দুমহলীয়া ঘর, মানালিত আছে এখন বিলাসী রিজর্ট। এই সমূহ তথ্যর ভিত্তিতে নিলম্বিত ডিআইজি রণাক আলী হাজরিকার বিরুদ্ধে সিএম ভিজিলেন্সে গোচর রুজু করে জেললৈ প্রেরণ করেছিল। আয় বহির্ভূত সম্পত্তির সেই গোচরত তদন্ত সমাপ্ত করে সিএম ভিজিলেন্সে চার্জশিট দাখিল করেছিল বিশেষ ন্যায়াধীশের আদালত। সেই তথ্যর ভিত্তিতে ইডিএ আন এক গোচর রুজু করে তদন্ত করেছিল। সেই তদন্তর প্রতিবেদনের ভিত্তিতেই বাজেয়াপ্ত হল রৌনক আলীর আয় বহির্ভূত সম্পত্তি। সমান্তরালভাবে এসিএস বিষয়া সাইবর রহমানেরও সম্পত্তি বাজেয়াপ্ত করে ইডিএ। গাঁও বুড়া নিযুক্তি কেলেঙ্কারিত সিএম ভিজিলেন্সে গ্রেপ্তার করেছিল সাইবরক। ইয়ার পাছতে তদন্ত হয়েছিল সাইবরের আয় বহির্ভূত সম্পত্তিরও। কিন্তু ইয়ার মাজতে এসিএছ সাইবর রহমানের নিলম্বন প্রত্যাহার করে কিছুদিন পূর্বে উপসচিব পদত যোগদান করব নির্দেশ দিয়েছিল সংশ্লিষ্ট বিভাগে। বিনিন্সি কুমার ডেকা, রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। দেশের গণতন্ত্রের সর্ববৃহৎ উৎসব নির্বাচন কাইলৈ অসমৰ পাঁচটা সমষ্টিত হব ভোট গ্রহণ।
নিউজ 18 নির্বাচনের সর্ববৃহৎ কভারেজ প্রতিটি সমষ্টির কোণে কোণে আমার সাংবাদিক 25 জন সাংবাদিকে দিব ভোট গ্রহণের প্রতিটি খবর কাইলৈ পুৱা 6 বজাৰ পৰা নন স্টপ লাইভ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথ আন ষ্টীল দেশৰ বহু কুখ্যাত হেকাৰ চাইবাৰ অপৰাধী সাইবার সেলে ইতিমধ্যে কোলা সাম্রাজ্যর বহু ন ন তথ্য উদ্ঘাটন করেছে এই ধৃত দলটির দলটির জব্দ করা ল্যাপটপ মোবাইল ফোন আর সিম কার্ডত উদ্ধার করেছে বহু বিস্ফোরক তথ্য গুয়াহাটির দীপাঙ্কর দাস নিউজ 18 অসম নর্থ ইস্ট লক্ষ্মীমানা ঢুকাল 15 দিন অসুখত ভুগি আছিল লক্ষ্মীমানা একো এটা খোৱা নাছিল গিলিব পৰা নাছিল এটুপিও পানী কেইবাজনো চিকিৎসকৰ চেষ্টায়ো ৰক্ষা কৰিব নোৱাৰিলে লক্ষ্মীমানাক মঙলবাৰে গৃহস্থ আৰু চুবুৰীয়াক কন্দুৱাই এই জীৱনৰ মায়া এৰি আঁতৰি গ'ল লক্ষ্মীমানা মৃত দেউতাকৰ অভাব পূৰাই থকা লক্ষ্মীমানাৰ মৃত্যুত ঘৰৰ ছাদখনেই নোহোৱা হৈ যোৱা বুলি ক'লে গৰাকীয়ে আমাৰ পৰিয়ালৰ মানে দেউতা গ'ল দেউতাৰ পিছত এতিয়া এনেকুৱা ফিল হৈছে যে সঁচাকৈ দেউতা আজি নাই মানে আমাৰ এনেকুৱা লাগিছে ঘৰৰ মোৰ ক'বলৈ গ'লে আমাৰ ঘৰৰ এখন ছাদ নাইকিয়া হ'ল সঁচা কথা এক অৰ্থত মানে সেইটোৱে বাকী আমাৰ পৰিয়াল গোটেই পৰিয়ালত এটাই হাতী আছিলে আমাৰ জনী হাতী আছিলে এটলিষ্ট ক'বলৈ মানে আমাৰ এজনী হাতী আছে বুলি সেইটো নাইকিয়া হ'ব বহুদিন বহুজনক পিঠিত তুলি কাজিৰঙা দেখুৱাই ফুৰিছিল লক্ষ্মীমানাই দিনো চাফাৰীত সফৰ কৰি থকাৰ মাজতে 8 এপ্ৰিলত অসুস্থ হৈ পৰিছিল টকাৰ খক কৰি আৰক্ষীৰ হাততে গ্ৰেপ্তাৰ হ'ল আৰক্ষী বহিৰাজ্যৰ ব্যৱসায়িক ব্লেকমেইল কৰি 4 লাখ টকা লুটি ৰেল আৰক্ষীৰ হাততে গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল 2 কনিষ্টেবল সহ গৃহৰক্ষী জোৱান অৱশ্যে এতিয়া পলাতক হৈ আছে কিন্তু মাষ্টাৰ মাইণ্ড গৃহৰক্ষী জোৱান নূৰ মহম্মদ ব্লেকমেইল কৰি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ 4 ৰেল আৰক্ষী এগৰাকী ব্যৱসায়িক ধমক দি লৈছিল 4 লাখ টকা এতিয়াও পলাতক মূল অভিযুক্ত নূৰ মহম্মদ টকাৰ খকৰ বাবেই যেন আৰক্ষী বিভাগটোৰ নাক কটা আৰম্ভ কৰিছে একাংশ খুচখুৰ আৰক্ষীয়ে মুখ্যমন্ত্ৰী অথবা DGPয়ে যিমানেই সতৰ্কবাণী নিদিয়ক কিয় একাংশ আৰক্ষীৰ লোকে যেন কেৰেপীৰ নকৰে সেই সতৰ্কবাণী ফলত অবাধে চলাই গৈছে দুৰ্নীতি প্ৰতিদিনে লৈছে উৎকোচ ঘটনা মঙলবাৰৰ মাজনিশাৰ পশ্চিমবংগ অভিমুখী ৰেলৰ অপেক্ষাত 1 নম্বৰ প্লেটফৰ্মত ৰৈ আছিল গহনা ব্যৱসায়ী প্ৰভু শ্বাহ সেই সময়তে ষ্টেচনত টহল দি থকা আৰক্ষী ক্ৰমে নৱদাস ৰুবুল হুছেইন ঋষিকেশ বৈষ্ণৱ শ্বাহজাহান আলী আৰু নূৰ মহম্মদে তালাচী চলাইছিল ব্যৱসায়ী প্ৰভু শ্বাহক তালাচীত উদ্ধাৰ হৈছিল নথিবিহীন দুডাল ৰূপৰ বাৰ লগে লগে সেই সুযোগ গ্ৰহণ কৰিছিল গৃহৰক্ষী জোৱানসহ এই 5 আৰক্ষী কনিষ্টবলে ভয় ভীতিৰে আটায়ে মিলি ব্যৱসায়ী প্ৰভু শ্বাহৰ পৰা লুটিলে 4 লাখ টকা ব্যৱসায়ৰ সংক্ৰান্তত প্ৰভু শ্বাহে 1 লাখ টকীয়াৰ পৰা ক্ৰয় কৰি নিছিল ৰূপৰ বাৰকেইডাল 1 লাখ টকীয়াৰ ব্যৱসায়ীজনৰ তথ্যৰ ভিত্তিত সতীৰ্থ ব্যৱসায়ীজনে খবৰ দিলে অসম আৰক্ষীৰ কোনো বৰমূৰীয়া পৰৱৰ্তী সময়ত সমগ্ৰ বিষয়টো অৱগত কৰা হ'ল ৰেলৰ আৰক্ষী অধীক্ষকক আৰম্ভ হ'ল তদন্ত চোৱা হ'ল প্লেটফৰ্মৰ CCTV ফুটেজ অভিযোগ আৰু CCTVৰ ফুটেজত বহু কথাই মিল পালে আৰক্ষীয়ে লগে লগে গ্ৰেপ্তাৰ কৰা হ'ল নৱদাস ঋষিকেশ বৈষ্ণৱ ৰুবুল হুছেইন আৰু শ্বাহজাহান আলীক আৰক্ষীৰ চকুত ধূলি দি ঘটনাস্থলীৰ পৰা পলায়ন গৃহৰক্ষী জোৱান নূৰ মহম্মদৰ বুধবাৰে গ্ৰেপ্তাৰ কৰা 4 আৰক্ষী জোৱানক আদালতত হাজিৰ কৰাই 6 দিনৰ জিম্মাত লয় আৰক্ষীয়ে বৃহস্পতিবাৰে পুনৰ তলব কৰা হ'ল অভিযোগকাৰী আৰু ৰূপ ক্ৰয় কৰা ব্যৱসায়ী তদন্তকাৰী আৰক্ষীয়ে বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰিছে গহনা ব্যৱসায়ী কেইজনক কিন্তু ৰহস্যজনকভাৱে সমগ্ৰ গোচৰটোৰ তদন্তৰ দায়িত্ব দিয়া হ'ল চাপৰমুখ ৰেল আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া কিন্তু কিয় তদন্ত প্ৰক্ৰিয়াৰ পৰা আঁতৰাই ৰখা হ'ল গুৱাহাটী GRPৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনক গহনা ব্যৱসায়ীৰ গহনাখিনি যদি
বৈধ আছিল তেন্তে কিয় 4,00,000 টাকা উৎকোচ দিছিল আরক্ষী নে গুৱাহাটীৰ পৰা নিয়ন্ত্ৰণ হয় খুন ৰূপৰ কোলা পেহা বিনিঞ্চি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰকৃতিৰ ৰোষত এতিয়া চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ বিগত কিছুদিন ধৰি হৈ আছে নেৰা নেপেৰা বৰষুণ আৰু তাত হৈছে ভূমিস্খলনো ৰাষ্ট্ৰীয় ঘাইপথ ছিগি পৰিছে যাৰ ফলত মাটি পুত গৈছে ঘৰ দুৱাৰ দোকান পোহাৰ যিকোনো মুহূৰ্তত জৰুৰীকালীন সেৱাৰ বাবে প্ৰশাসনে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ অৰুণাচলত প্ৰকৃতিৰ তাণ্ডৱ প্ৰবল বৃষ্টিপাত বান আৰু ভয়ংকৰ ভূমিস্খলন সিগিল ৰাষ্ট্ৰীয় ঘাইপথ মাটিত পুত গল ঘৰ দুৱাৰ দোকান পোহাৰ মুখলধাৰ বৰষুণৰ ফলত চুবুৰীয়া অৰুণাচল প্ৰদেশত হৈছে ভয়ংকৰ বান আৰু ভূমিস্খলন ৰয়িঙৰ পাহাৰীয়া অঞ্চলত ভূমিস্খলনৰ ফলত ছিঙিল ৰাষ্ট্ৰীয় ঘাইপথ বান ভূমিস্খলনৰ ফলত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত পাহাৰৰ পৰা পানীৰ ঢল নামি অহা শিল আৰু বোকামাটিয়ে পুতি পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথ ঘৰ দুৱাৰ আৰু দোকান পোহাৰ ৰয়িঙৰ লগতে বিভিন্ন স্থানত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা ধাৰাষাৰ বৰষুণৰ ফলত সংঘটিত ভূমিস্খলনে বিচ্ছিন্ন কৰিছে সোণলী আৰু আনিনীৰ মাজত যাতায়াত সোণলী আৰু আনিনীৰ পথৰ এচোৱা ভূমিস্খলনত খহি যোৱাৰ ফলত পথটোৰ মাজতে দুটুকুৰা হৈ পৰিছে ভূমিস্খলনৰ ফলত ঠায়ে ঠায়ে আবদ্ধ হৈ পৰিছে বহু পৰ্যটকো শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বান ভূমিস্খলন প্ৰভাৱিত অঞ্চলসমূহত বিশেষ নিৰ্দেশনা জাৰি কৰিছে অৰুণাচল প্ৰশাসনে বান ভূমিস্খলন প্ৰভাৱিত অঞ্চলৰ পৰা ৰাইজক দূৰত থাকিবলৈ আহ্বান প্ৰশাসনৰ ৰাইজক নৈপৰীয়া অঞ্চললৈ নাযাবলৈ নিৰ্দেশ লগতে নিশাৰ ভাগত যাত্ৰা নকৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে পাহাৰ খননত নিষেধাজ্ঞা জাৰি কৰাৰ লগতে জৰুৰীকালীন সামগ্ৰী মজুত ৰাখিবলৈ ৰাইজক দিয়া হৈছে পৰামৰ্শ লগতে যিকোনো মুহূৰ্তত জৰুৰীকালীন সেৱাৰ বাবে প্ৰশাসনে মুকলি কৰিছে কেইবাটাও হেল্পলাইন নম্বৰ